এইটো কোনো নতুন কথা নহয় যে মোৰ আৰু ডান্সৰ মাজৰ যোনটো সম্পৰ্ক সেই সম্পৰ্কটো মাইনাছত আছে। এই বিয়াত আৰু যেনেবাকৈ আৰু দৰা চৰা অহা সময়ত যদি অলপ কৰিবলগীয়া হয় তেতিয়া যিটো ওলায় আৰু হাতকেইখন মূৰৰ ওপৰত নাগিনৰ নিচিনা কৰি সেইটোৱেই যি ডান্স জানো তাৰপৰা নাজানো। কিন্তু এই বিদ্যুৎ বোলাটোৱে কৈছে বোলে মোক বোলে শিকাই দিব আজি চাওঁচোন সি কি শিকায়। চ' ডান্স কৰিবলৈ এতিয়া ইয়াত পাই গ'লোহি, বেছি অকণমান হেৰি হৈছে বাৰু, দূৰৰ পৰা দেখাইছোঁ, ইয়াত অলপ ক্ষীণ ক্ষীণ লাগে, মানুহটো অলপ চাপৰ চাপৰ লাগে। এনেই মই 6'7" হয়, ইয়াত অকণমান দেখাত হেৰি লাগিছে। এয়া বিদ্যুৎ আছে মোৰ গুৰু, আজি ডান্স শিকাব, বহুত ডাঙৰ এটা হেৰি লৈছে। চুম্পু আহিছে আজি লেগ ৱৰ্কআউট কৰি। চুম্পু ডান্স কৰিবানে? সিদ্ধাৰ্থে কৰিবা, সিদ্ধাৰ্থ এবাৰ বিহু নিচিনা হাতখন মেলি দিয়া। সিদ্ধাৰ্থ এই হাতখন আচলতে বডিৰ কাৰণে মেলা নাই, সি এদিন জিম গ'ল তাৰপিছত এতিয়া চিধা নহয় হাতখন। লাইভ এক্সাম্পল, হাতখন চিধা কৰি দেখুৱা, সিমানটোৱে হয়। চ' এইবোৰ হাত ঘূৰোৱা পকৰটো এনেকৈ কম, মই একদম একদম নোৱাৰোঁ, তথাপিও যেনে তেনে কৰিলোঁ আৰু, সি কৰিছে বুলি। এনেকৈ ঘূৰিব লাগে, আকৌ ঘূৰাব লাগে গোটেই পাক মাৰি, দেখিছেনে এটা ভৰি। অলপ টিকটকাৰ বনিব পাৰিমনে মই? কিন্তু ডান্স কৰিবলৈ মন যায়, এইটো মানে পংখুৰি ষ্টেপটো লাহে লাহে কৰিবলৈ ষ্টাৰ্ট কৰিছোঁ আৰু, এতিয়া চাওঁচোন বাৰু কি হয় দেই। এই গাড়ীখনত আমি চাৰিটা মানুহ আছো, হৰপল, এ কে ছেক্সিমেন, এ কে জৰো, আৰু এইপিনে এ কে ভেম। আমি আগতে পাবজি খেলিছিলো মানে গোটেইখিনি মিলি, হয় নাই? কি ইমোশ্যন মানে পাবজিত কয় ন যে কি আছেনো গেমত, কিন্তু ই চগে নাম ৰূপৰ পৰা আহি পাই গলি ল'ৰা, হাঁহ লৈ আহিছে, হাঁহটো দেখাই দিয়া ভেম এবাৰ। হাঁহটোৰ বলিদান হৈ বাটিত স্থান পালে, চাৰিটা বাটিত ধুনীয়াকে বিলাই দিয়া গৈছে। ভেম, সিদ্ধাৰ্থ এইপিনে গোটেইখিনি আছো, দবাম এতিয়া ভাত। চ' ভাত চাত খাই মেলি আহিলোঁ, এতিয়া ছেকেণ্ড ডে বিদ্যুতৰ ইয়াত প্ৰেক্টিছ কৰিবলৈ আহিছোঁ, আজিয়ে মানে শ্বুট হ'ব। আহি ডান্স ফ্ল'ৰ উপস্থিত হ'লোহি, এতিয়া ডান্স ফ্ল'ৰত আমি নাচিম। মোৰ ষ্টেপকেইটা বহুত টান, হয়নে চুম্পু? পাৰিম, ডি আই ডি যাম বুলি ভাবিছোঁ আৰু, মানে ডি আই ডি মোৰ আচলতে মটিভ নহয়, ছুপাৰ ডান্সাৰ, ছুপাৰ ডান্সাৰ দুপাৰ মানে মোৰ একদম বহুত ডিফিকাল্ট, এনেকৈ কৰি কিবা এনেকৈ এনেকৈ যাব লাগে, এইটো এইটো কৰিব লাগে, মানে বাপৰে ইমান কষ্ট, এটা লাই কেনেকৈ কৰিব পাৰিব, হয়নে? আহি আছে পুৰা মানে ডি ছুপাৰ ডান্সাৰ্ছ ধৰ্মেশ ৰেমো, চাকৰি খাই আছোঁ, গিলি দিম চাকৰি গোটাই গোটাই, যেতিয়া চইট চইট কৈছে। এতিয়াহে ভাল লাগিছে অকণমান, বিদ্যুতৰ চটৰ ওপৰতে নাচোন ভাগোন দি আছোঁ আৰু। অলপ দিয়াৰ আগত বিপ্লৱে নাচিলে, চুলিখিনি কেলা মুখতে সোমায়। ত' এতিয়া মই নাচিবলৈ আহিছোঁ, জহনী যোৱা বিদ্যুতে নচুৱাই আছে অথনিৰ পৰা, একদম কঁকাল ভাঙি ভাঙি তৎ পোৱা নাই নহয়। তাতে বয়ফ্ৰেণ্ডটোৱে সন্দেহ কৰিছে বেলেগ ল'ৰাৰ লগত, বা মই কি কৰি আছোঁ, কিন্তু কেলা ভালৰে একো, অ' পিছফালে মোৰ চেমিজটো লমি আছে নেদেখাওঁ এইটো। চ' সেই দুদিনৰ প্ৰেক্টিছৰ পাছত যোনটো মেইন ডান্স ওলাই আহিলে সেইটো অকণমান চাই লওক আৰু আপোনালোকক দেখাইছোঁ দেই। আমাৰ ঘৰৰ কেইজনীয়ে গামোচা বব নাজানে, আমাৰ ঘৰৰ কেইজনীয়ে ৰুমাল চিলাব নাজানে, নেজানা এ জানই বৰ্ণ মাজুলি, জানই ঐ কৰা খাগৰি, জানই ঐ কৰা খাগৰি, জানই ঐ আমি কৰিলো ৰা, আমি কৰিলো ৰা, এক খুঁটিতে পৰিলে Been a load so nice to y'all, now I gotta up
গৰু বিহু দিনা ৰাতিপুৱা ৰাতিপুৱা গা চা ধুই মই ওলাইছোঁ। মাহঁতত অকল 30 টকা প্ৰথম কণী কিনিম, যা ঘৰৰ পৰা কিনিম, তাহাঁতকে বিধ্বস্ত কৰিম। আহিছোঁ এতিয়া কণী কিনিবলৈ। চ' বিহু দিনাৰ বুলি আমাৰ বৰমাৰ ডাঙৰজনৰ আশীৰ্বাদ লোৱা হ'ল। এয়া ৰাহুল বিশ্ব, আমাৰ ঘৰ ওচৰ। দুটা কণী লৈ ল'লোঁ। কি কৈছিলোঁ, কোনো ভাঙিব নাই মোৰ কণী। এটা কণী হাৰিলোঁ তাৰ দুখ, কিন্তু দুটা জিকিলোঁ তাৰ সুখ। সেইকাৰণে এইটো সুখৰ সময়ত ৰবি। চ' খাই থাকোঁতে পিতাজী ওলালি বাতি চাতি থৈ ধুনীয়াকৈ বহি আছোঁ দেই। ধুনীয়া গান বিহু লগাইছোঁ, সিধাৰা মই নতুন কাপোৰ পিন্ধি আহিছোঁ। এতিয়া এই সান্নিধ্য ভূঞা নামৰ ব্যক্তিজনক উঠাম গাড়ীত। এয়া সান্নিধ্য ভূঞা গাড়ীত উঠিব লৈছে গামোচা লগাই। বিহু শুভেচ্ছা থাকিলে সান্নিধ্য। চ' সান্নিধ্য, মই সিধাৰ্থ কুৱালালুম্পুৰ আহিলোঁ, মানে চৰি কুৱালালুম্পুৰৰ ষ্টেচু আছে প্ৰজ্ঞানৰ ঘৰত। চ' প্ৰজ্ঞান আমাৰ লগৰ ঘৰত আহিলোঁ, সিদ্ধাৰ্থৰ মূৰৰ চিনেমেটিক চক। একদম বিয়া বাৰু পতা মানুহৰ নিচিনা লাগিছে। সিদ্ধাৰ্থ তই কিউট হয় ন, কিউট কিউট নিজে থাক, উলিয়াই উলিয়া, আজি ভিডিঅ'ত উলিয়াই চা, ভিডিঅ' কাৰণে উলিয়াই দিব পাৰ, ভিউজ পাম। চ' বিহু পিঠা পনা খালোঁ, প্ৰজ্ঞানহঁতৰ আণ্টিয়ে সান্নিধ্যক গামোচা পিন্ধালে এনেকৈ ধুনীয়াকৈ। ময়ো ৰখি আছোঁ চুকত, দেখিছে না, আহিছোঁ পিন্ধিবলৈ। হাঁহিছোঁ তাৰ, এই আণ্টিয়ে মোকো গামোচা এখন পিন্ধালে। তাৰপিছত আৰু এই ফ্ৰী কুটা, সিদ্ধাৰ্থ ফ্ৰী কুটা, ফ্ৰী কুটা খালে ই গামোচা, ভাল লাগিলে কিন্তু। চ' তাৰপিছত প্ৰজ্ঞানা বনাই থকা ঘৰটো চাবলৈ আহিলোঁ। এয়া এইপিনে পূৰা গ্লাছ লগাব বোলে ৰাইজে ভিউ পাব আৰু ধামাম। আহিম মই শুবলৈ, ভাল লাগিছে দেই। এখন বিচনাত আৰু 6 ইঞ্চি মেট্ৰেছ পাৰি জাম্পিং কৰাহে বস্তু। চ' এতিয়া আমি চব ওলালোঁ দিচাংমুখলৈ, প্ৰজ্ঞানৰ ফেক্টৰী। দিচাংমুখ আহি পাই গ'লোহি। বিহু গান শুনিছে ৰাইজ সান্নিধ্যৰ। ৰিলছ ড্ৰামাত আছে ন, ৰিলছ ড্ৰামাত আছে, মই গম পোৱা নাছিলোঁ। মইহে কেপ্টেইন আমেৰিকা শ্বাৰ্ট পিন্ধিছোঁ, কিন্তু এনেই মই অসমৰ কেপ্টেইনকে ভাল পাওঁ সৰ্বা, মানে যোনে হয় আৰু হিমন্ত। এইবোৰ গোটেই এটা ব্লক আমাৰ গোহাঁই চুকত যদি লগাই দিব পাৰিলোহেঁতেন, গোটেই মানে ৰাস্তা বনি গ'ল, টিপ টপ গাড়ী ইয়াত ভৰাই দিছোঁ সিদ্ধাৰ্থক। আৰু ঘপককৈ সান্নিধ্যই ফোন লগাই দিলে আমাৰ অতিকে মৰমৰ দীপলিনা বালে, শুনক। আৰু তেনেকেই বিধাতাই লগ কৰালে মোক অতিকৈ মৰমৰ দীপলিনা বাক। ৰাজু ৰাজু দেই হোৱা নাই, তহলে চৰপলক চাবস্ক্ৰাইব কৰি দে, চাবস্ক্ৰাইব কৰি দে, এতিয়াই চাবস্ক্ৰাইব কৰি দে চৰপল। মইতো কৰিলোঁ, মই ইউ কৰিলে, ইউ কৰিলে আৰু গোটেই মই দিম কৈছোঁ। ৰ তাক উঠিবলৈ দে, ৰ উঠিবলৈ তাক, তাক উঠিব। হয় ক্লুলেছ ক্লুলেছ, কি হ'ল? মই আগতে কৰি থৈছোঁ জহনি, বেলেগক কগে যা। অহ নি এনে চাবহাও কৰিলোঁ। So y'all, snake eyes on